দাৰ খবৰদাৰ অপমান সহ্য কৰিব নোৱাৰে আহুমে কেতিয়াও অপমান সহ্য কৰিব নোৱাৰে এটা জাতি কেৱল অৰ্থনীতিৰ ওপৰত অকল জীয়াই নাথাকে সেই জাতিটোৰ কৃষ্টি সংস্কৃতি আৰু সামাজিক সত্বটো কিন্তু আটাইতকৈ প্ৰচুৰ আৰু পবিত্ৰশালী হ'বই লাগিব যি কাৰণে আহোম জনগোষ্ঠীটোৰ গাত আপোনালোকে কি বিচাৰি পাই নাজানো চুকাফাৰ পৰা লাচিতলৈকে যদি মই কওঁ তেনেহ'লে আপুনি চাব আজি অসমৰ ৰাজনৈতিক ক্ষেত্ৰতেই হওক অসমৰ সামাজিক ক্ষেত্ৰতেই হওক সাংস্কৃতিক ক্ষেত্ৰতেই আপুনি য'তেই ভৰি নথওক কিয় এই আহোম জনগোষ্ঠীটোৰ কেইটামান বাক্য এনেধৰণে সকলোকে গ্ৰাস কৰি থৈছে এনেধৰণে সকলোকে প্ৰভাৱিত কৰি আহিছে অসমীয়া জাতি জীয়াই থাকে মানে তাৰ পৰা মুক্তি নাপায় মুক্তি মই কোনকেইটা কথা কৈছোঁ জানে মাত্ৰ তিনিটা বাক্যই যথেষ্ট সেইকেইটাৰ লগত আহোম জনগোষ্ঠীটোৰ কথা জড়িত কি এক শৰাইঘাটৰ যুদ্ধ ৰাজনৈতিকভাৱে নিৰ্বাচনী বৈতৰণী পাৰ হ'বৰ কাৰণেই কওক বা আপুনি কাৰোবাৰ লগত যুক্তিতৰ্ক জিকিবৰ কাৰণেই কওক কদ্দাৰ শৰাইঘাটৰ যুদ্ধ এইখনেই শৰাইঘাটৰ শেষ যুদ্ধ কিন্তু মনত ৰাখিবি এনেকৈ আমি ডাইলগ দিওঁ শ্লোগান দিওঁ দুই দেশতকৈ মোমাই ডাঙৰ নহয় এইটো কাৰ ডাইলগ এইটো কোৰ শ্লোগান য'তে ত'তে অনবৰতে আপুনি চাব আমি নিজক উদ্বেলিত কৰিবৰ কাৰণে নিজক উৎসাহ দিবৰ কাৰণে আমি প্ৰেৰণা দিবৰ কাৰণে আমি এই বাক্যটো লওঁ দেশতকৈ মোমাই ডাঙৰ নহয় এইটো কাৰ বাক্য আছে এই যে শৰাইঘাটৰ শেষ যুদ্ধ বুলি কৈছোঁ এই দেশতকৈ মোমাই ডাঙৰ নহয় বুলি কৈছোঁ কাৰ বাক্য এই জনগোষ্ঠীটোৰ গাতেই এনেধৰণৰ কেইটামান বাক্য খাপ খায় যিকেইটা বাক্য অসমৰ প্ৰতিটো জনগোষ্ঠীয়ে ব্যৱহাৰ কৰিবলৈ বাধ্য কিন্তু দুৰ্ভাগ্যজনকভাৱে এতিয়া কেৱল শ্লোগান আৰু বেৰত এই বাক্যখিনি লিপিবদ্ধ হৈছে লিপিবদ্ধ হ'ব লাগিছিল আপোনাৰ মোৰ হৃদয়ত আৰু সঁচা অৰ্থত আপুনি মই ক'ব পাৰিব লাগিছিল আছে হেংদাং লোৱা নাই ল'লে হেংদাং ৰক্ষা নাই এতিয়া কেৱল বেৰত ওলমিছে এই শ্লোগান আপোনাৰ হৃদয়ত নহয় কিন্তু মই বিচাৰিম আহোম জনগোষ্ঠীটোৰ এই বাক্য প্ৰত্যেকজন আমি উঠি অহা প্ৰজন্মৰ গাত শিপাই শিপাই সোমাব লাগে শিৰাই শিৰাই সোমাব লাগে আৰু আমি অনবৰত লগত লৈ ফুৰিব লাগে কিয় কাৰণে স্বাভিমানৰ কাৰণে আহোম এই জনগোষ্ঠীটোৰ গাত আন কেইটামান কিন্তু অ আই জড়িত হৈ আছে আপোনালোকে মন কৰিব অ আ কেইটামান সোমাই আছে কি এক এই জনগোষ্ঠীটোৰ প্ৰথমটোৱেই হৈছে অপমান সহ্য কৰিব নোৱাৰে আহোমে কেতিয়াও অপমান সহ্য কৰিব নোৱাৰে যিমানেই যি নহওক আপুনি চাব ব্যক্তি হিচাপেই কওক জাতি হিচাপেই কওক আপোনাক যদি কোনোবাই অপমান কৰিছে আপোনাৰ মোৰ টিঙিচকে মাৰে বেলেগ জনগোষ্ঠীৰ যে নামাৰে মই কোৱা নাই কিন্তু আটাইতকৈ আপুনি চাব আপোনাক যদি বিনা কাৰণত কোনোবাই সঁচাকৈ অপমান কৰিছে কোনোবাই ধৈৰ্য ধৰিব পাৰে কিন্তু আহোম জনগোষ্ঠীৰ ল'ৰাবিলাকে দাঁত মূৰ কৰচি উঠে একো কৰিব নহ'লেও দাঁত মূৰ কৰচি চকুকেইটা ডাঙৰকৈ হ'লেও চাব মানে প্ৰচণ্ড ৰুদ্ধ মূৰ্তি এটা ধৰি এইটো এটা চৰিত্ৰ কিন্তু অপমান সহ্য কৰিব নোৱাৰে দুই অৱহেলা সহ্য কৰিব নোৱাৰে কোনোবাই বিনা কাৰণত যদি অৱহেলা কৰিছে মাথা গৰম হৈ যায় তিনি এটা অনবৰতে অহংকাৰ থাকে ভালতো বেয়াতো হয়নে নহয় আপুনি নিজক চাওক এই অপমান সহ্য কৰিব নোৱাৰে এই অৱহেলা সহ্য কৰিব নোৱাৰে ক'তো তেওঁলোক অসন্মানিত হ'ব নিবিচাৰে সদায় সন্মানৰ এটা প্ৰাপ্তি লৈ ফুৰিব বিচাৰে স্বাভাৱিকতেই 600 বছৰ ৰাজত্ব কৰা এটা জনগোষ্ঠী তেওঁলোক উত্তৰ সুৰি কিয় তেওঁলোকে অপমান বা অৱহেলা সহ্য কৰিব সেইটো এটা তেওঁলোকৰ চেণ্টিমেণ্ট এনেকৈ যদি আপুনি চায় তেনেহ'লে দেখিব যে কোনো দিন তেওঁলোকে কাৰোবাৰ অপমান অৱহেলা পাই অনুতপ্ত হ'বলগীয়া নহয় অনুতপ্ত হ'লেই তেওঁলোকৰ বেলেগ এটা দেশ উন্মোচন হয় যেতিয়া এই জনগোষ্ঠীটো কোনোবা লোক অনুতপ্ত হয় আপুনি জানিব এটা নতুন দিগন্তৰ সূচনা হৈছে চিন্তাৰ ক্ষেত্ৰত কৰ্মৰ ক্ষেত্ৰত তেওঁলোকে বেলেগ ধৰণে আগবাঢ়ি যোৱাৰ এটা ৰাস্তা উলিয়ায় আৰু সেইটো কি সেইটোৰ কাৰণেই এই অকেইটাই এই আটোক স্বাগতম জনায় সেইটোৱেই হৈছে আত্মবিশ্বাস আৰু আত্মবিশ্লেষণ আপুনি হয়নে নহয় চাব যিবিলাক
বুদ্ধিজীবী আজি যেবিলাক বুৰঞ্জীবিত আছে আহোম জনগোষ্ঠীৰ যিসকল লোকে খুব বিনা তৃধাই যেবিলাক ভুল ভুলটো ভুল বুলি কৈছে আগৰ ৰজাসকলৰ দিনৰ আত্মবিশ্লেষণ কৰাৰ তেওঁলোকৰ শক্তি আছে আৰু আগবাঢ়ি যাবৰ কাৰণে যিটো শব্দৰ আমাৰ প্ৰত্যেকজন মানুহক দৰকাৰ সেইটোৱে হৈছে আত্মবিশ্বাস আৰু সেই আত্মবিশ্বাসটো আমাক কোনে দেখুৱাইছে আপুনি লাচিতৰ শৰাইঘাটৰ শেষ প্ৰণলৈ মনত পেলাওক আত্মবিশ্বাসৰ তাতকৈৰো পূৰ্ণ প্ৰতিফলন আপুনি ক'তো দেখিবলৈ নাপায় যে আমি যুঁজিম আমি জিকিম আমি পাৰিম লাচিতে দেখুৱাই থৈ গৈছে এইটোৱেই আত্মবিশ্বাস আৰু সেইটো ক'ৰ পৰা আমি শিকিছোঁ অসমীয়া মানুহে এই আহোম জনগোষ্ঠীৰ পৰাই শিকিছোঁ